নমস্কার বন্ধুসকল, গুড মৰ্ণিং। এতিয়া 9টামান বাজিলে, ৰাতিপুৱাই শুই উঠি চাহ তাহ খালোঁ, খাই বৈ ভাবিলোঁ চাইকেলখন লওঁ, এপাক ঘূৰোঁ, চাইকেলখন লওঁ এপাক বজাৰ কৰিবলৈ যাওঁ। এইখন মোৰ ভাইটিয়ে আনি দিছে, আমাৰ সৰু পোৱালিটো। আজি মই এটা নতুন ভিডিঅ' লৈ আপোনালোকক দেখাবলৈ আহিছোঁ, আপোনালোকে চাব মোৰ ব্লগটো। আৰু যিসকলে চোৱা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া মোৰ এইটো দুষ্ট পোৱালিটো দেখিছে, মানে এইটো দেখিছেনে, কান্দিছে মোৰ চাইকেলখন চলোৱাৰ বাবে। সেই পোৱালিটো, এইটো ঢকুৱাখানা পোৱালি, এই ঢকুৱাখানা পোৱালিটোক এইখন চাইকেল চলাবলৈ লাগে। আহা চলো, আহি আহা, বজাৰ কৰিবলৈ পঠিয়াইছে। আৰু কাম বন নাই মোৰ, ইমানেই কাম। ক'বাল লাগিছেনে, চলা চলা, ধৰ এই দে, এই দে, ৰ মই মই ধৰি আছো, ৰানে চলা, পাজৰি চলা চলা, তোক চলাবলৈ দিছোঁ, চলাচোন। এ দেখিছে নাই ইয়াৰ মানে দুষ্ট, কিমান দুষ্ট, এতিয়া ঢকুৱাখানা পোৱালি হয় এইটো, এইটো নাজানে চাইকেল চলাবলৈ লাগে। দেখা কি চব পাৰিছোঁ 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 পাৰিছোঁ, আজি ইয়াৰ ইমানেই কাম হ'ল আৰু, মোক মোৰ চাইকেলখন নিদিয়া আৰু। দেখিছেনে বাৰু ইয়াৰ ইয়াৰ দুষ্ট, দেখিছেনে আকৌ ই মোক বাৰু, ঐ হ'ব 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 হৈ যাব, হ'ব পাৰিছা পাৰিছা নাই, হা মই ধৰি দিছোঁ, মাকে মই ধৰি দিছোঁ, দেখিছেনে গোবৰ চোবৰ পেলাইছে, এই কিমান দুষ্ট। ৰ'বা দি আছোঁ, বাইক লৈ যাম নেকি আমি, এই চাইকেল লৈ যাওঁ, অঁ পাৰিছা পাৰিছা, হ'ব দিয়া, হ'ল আৰু, ঐ মোক চাইকেলখন দিয়া, লাগে নহয়, ঐ নিদিয়া, কিয় নিদিয়া, অঁ অঁ দিয়া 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 দিয়া, চাইকেলখন দিয়া, হৈ গ'ল আৰু, মাকে ধৰি দিছে, হৈ গ'ল হৈ গ'ল, ৰখোঁ ৰখোঁ ৰখোঁ, কিমান কিমাননো বাইক চলাম। এয়া বজাৰলৈ আহি আছোঁ, বাইক চলাই চলাই মোৰ বাইকখন এখন এখন কে টি এম লৈ ল'লোঁ। এই কুত্তা কুত্তা, আমাৰ কুত্তা হয় এইটো, এতিয়া চাৰ্জ কৰিছে, অঁ পলিঅ' চেঞ্চাৰ্জ, বা অ' বাইদেউ ক'ত আঁকিছে, এই তাত লেখক। এয়া মই ৰোৱা ফুলবোৰ হৈছেগৈ, আপোনাৰ এই নাৰ্জীপাহ মই মামাৰ ঘৰৰ পৰা আনিছিলোঁ, নাৰ্জী ফুলজোপা ধুনীয়াকৈ ফুলিছে, আৰু এয়া আৰু ফুলি আছে পূৰা, আৰু কলি পেলাইছে আৰু, আৰু দেখাই আছোঁ মই মোৰ এইজোপা, আৰু নতুন ফুল এজোপা ৰুইছিলোঁ, 50 টকামান লৈছিলে পুলিটোত, এইজোপা নতুনকৈ ফুল টাবত দিয়াই নাই, এইজোপা হৈছে, আৰু এইটো পুলি মই ভণ্টিৰ ঘৰৰ পৰা আনিছিলোঁ, এইকেইটা এনেকৈ এইবোৰকে কৰি থাকোঁ ঘৰত থাকিলে। এইজোপা বগা গোলাপ মোৰ খুৰাই ৰুইছিলে, এইপা আপোনাৰ বেছি নাই, গাঁৱৰ ৰাস্তা, এইটো ৰাস্তাটো এতিয়া বন্ধাবলৈ আহিছে, আপোনালোকক মই দেখাই আছোঁ, এয়া ৰাস্তাটো পূৰা বন্ধাইছে আৰু, গাঁৱৰ ৰাস্তা, তাৰপিছত ব্লক পাৰিব বোলে, দেখাই আছোঁ মোৰ ভিডিঅ'টোত আপোনালোকক। মই বিহুনা, অঁ বিহু বিহু নাচ, এয়া ৰাম ৰাম নাচনীকেইজনীলৈ চোৱা, একেলগে নাচা, অঁ অঁ লগাই দিছোঁ, আহ নাচ, চেৰেংকৈ মাৰিছে নাচ, কোন নাচ, অঁ নাচ ধুনীয়া, চেৰেংকৈ লাগিছে মোৰ, নিজে নিজে গাই নাচোন, অঁ ধুনীয়াকৈ নাচ, অঁ অঁ ধুনীয়াকৈ, ধুনীয়া, অঁ ৰৈ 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 তুলৈ চাই, হেই ধুনীয়া ধুনীয়া, পাৰিছ দেই, আগৰ পাৰিবা, সিহঁতক বোলে গান লগাই দিব লাগে তেতিয়াহে নাচে বোলে, এয়া দেখিছেনে, এই ছোৱালীজনে লাজ কৰিছে, খুব লাজ কৰিছে, পিছত মই ধুনীয়াকৈ গান গাই নাচাম দেই। ৰাস্তাটো
বনাই আছে আপোনালোক দেখাইছো আৰু ইয়াতে ব্লগ পাৰিব বলে কোৱা শুনিছোঁ আৰু মই ইমান ভালকৈ নাজানিম ইয়াৰ নামঘৰ বনাই আছে নামঘৰ ভাগ ভাঙিলে ইয়া নামঘৰ ভাগ বনাইছে নতুনকৈ এইটো ৰাস্তাত মাটি পেলাই আছে অলপ বহল হৈছে আগতকৈ এইফালে আমাৰ এইটো এয়া আমাৰ গোসাঁই ঘৰ বিহিমপুৰ সত্ৰ আমাৰ গাঁওখনৰ নাম এইপিনে এটা হল ঘৰ আছে আৰু এইটো গোসাঁই ৰাস্তা এইটো এইপিনে আমাৰ সৰু এল পি স্কুলখন আছিলে ৰাস্তাটো আগতকৈ অলপ আহল বহল হৈছে আমাৰ পঢ়াশালী আছিল আপোনালোকক ভালকৈ দেখাইছোঁ এতিয়া অলপ বনোৱা হ'ল আগতে আমি পঢ়াৰ সময়ত কেঁচা আছিলে আৰু এতিয়া ইয়াতে এটা পঞ্চায়তৰ ঘৰ বনাব এইখনত এইখনতে এজোপা ডাঙৰ আম গছ আছিল এতিয়া কাটিলে এতিয়া আৰু নাই এতিয়া আমি কি কৰোঁ দেখাম বাৰু ল'ৰাহঁতৰ লগত অকণমান খেলিম আবেলি আমাৰ হল ঘৰত আপোনাৰ চাওকচোন ইমান ধুনীয়া লাগে হল ঘৰত ধুনীয়াকৈ বনাইছে আৰু এইভাগ এয়া বনাই আছে হল ঘৰটো সম্পূৰ্ণ হোৱাগৈ নাই আজিলৈ বন্ধুসকল ইমানতে আজিলৈ মোৰ ভিডিঅ'খিনি সমাপ্ত কৰিব লাগিব আৰু নতুনকৈ ভিডিঅ' আপোনালোকক দি যাম আপোনালোকে চাব লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ ধন্যবাদ।